বন্ধু বান্ধৱীসকল, আমাৰ অসম কুইজৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনালোঁ। আমাৰ প্ৰগ্ৰামছ অফ এডুকেশ্যন আমাৰ ইউটিউব চেনেলত স্বাগতম জনালোঁ। আজি আমি অসম কুইজৰ 173টা কুৱেশ্যন তোমালোকৰ সৈতে আমি আলোচনা কৰিম। ইয়াত 173টা কুৱেশ্যন এনচাৰ আছে এনেধৰণৰ। যদি তোমালোকে প্ৰশ্ন উত্তৰ পাবলৈ বিচাৰা, তেন্তে প্লিজ মোৰ ইউটিউব চেনেলটো তোমালোকে ছাবস্ক্ৰাইব কৰিবা, লগতে বেলেঞ্চটো বজাই থবা। বন্ধু বান্ধৱীসকল, অসমৰ কুইজত বিভিন্ন ধৰণৰ প্ৰশ্ন উত্তৰ আছে, তোমালোকে হয়তো জানা। এনেধৰণৰ প্ৰশ্ন উত্তৰ টাৰ্গেট ফৰগেট এনেধৰণৰ পৰীক্ষাৰ বাবে এনেধৰণৰ প্ৰশ্ন উত্তৰ অতিকৈ জৰুৰী প্ৰশ্ন উত্তৰ এইকেইটা তোমালোকে চাব বুলি আশা ৰাখিছোঁ। আৰু লগতে এইবিলাক মুখস্থ কৰিবা আৰু ভাল কৰি চাবা প্ৰশ্ন উত্তৰ। ইয়াত অপশ্যন আহে, মই অপশ্যন হিচাপে দেখুওৱা নাই, কাৰণ এই প্ৰশ্নকেইটাত মই ডাইৰেক্টলি উত্তৰবিলাকহে মই কৈ দিছোঁ, তোমালোকে চাবা। ইয়াত 173টা প্ৰশ্ন একেলগে আছে, গোটেইকেইটা 173টা প্ৰশ্ন একেলগে আছে। মই এই গোটেইকেইটা প্ৰশ্ন একেলগে দিবলৈ চেষ্টা কৰিছোঁ। যদি তোমালোকে এই প্ৰশ্নকেইটাৰ উত্তৰ যদি তোমালোকে বুজি নোপোৱা, তেন্তে মোক প্লিজ কমেণ্ট কৰি জনাবা, আৰু বন্ধু বান্ধৱীৰ সৈতে তোমালোকৰ বন্ধু বান্ধৱীৰ সৈতে শ্বেয়াৰ কৰিবা মোৰ ভিডিঅ'বিলাক। গতিকে বন্ধু বান্ধৱীসকল, মোৰ প্ৰগ্ৰেমছ অফ এডুকেশ্যন নামৰ চেনেলটোত তোমালোকে বহু ধৰণৰ ক্লাছ 9-10 সকলো শ্ৰেণীৰে প্ৰশ্ন উত্তৰ পাবা, তোমালোকে যদি মোক কমেণ্ট কৰি জনোৱা। ধন্যবাদ বন্ধু বান্ধৱীসকল, আৰু লগতে মোৰ ইউটিউব চেনেলটো যাতে তোমালোকে চাই কেনে যাতে তোমালোকে ছাবস্ক্ৰাইব কৰি দিয়া, সেই মোৰ অনুৰোধ থাকিল। তোমালোকে প্লিজ ছাবস্ক্ৰাইব কৰিবা। ধন্যবাদ বন্ধু বান্ধৱীসকল, ধন্যবাদ, আশা ৰাখিছোঁ, ধন্যবাদ।